গরম মশলা ঠিক আছে গরম নহয় দাদা এইটো মশলাটো কেনেকৈ গরম মশলা গরমে হয়চোন গরম নহয় মই চুই চাইছো ন ঠাণ্ডা আছে ঠাণ্ডা আছে মশলাটো নহ'ব এইটো হ'ব মই গৈছো কি মানুহ হয় বে গরম মশলা আনিলি নাই নাপালোঁ গরম মশলা গোটেই দোকানত চালোঁ চব ঠাণ্ডা আছে চুই চাইছোঁ ঠাণ্ডা আছে গৰমে নাই আই কেনেকৈ মানুহ পালোঁ কি হ'ল ইমান দিন হৈ গ'ল মোবাইলটো যে লৈ দিলি বাৰু চিম কাৰ্ড কৈ চিম কাৰ্ড লাগিব এনে চলে না মোবাইল চলে এইটো ঠিক আছে মই এতিয়া যাম বাৰু চিম কাৰ্ড আনিবলৈ যা এতিয়া যাই কিনে চিম কাৰ্ড লৈ আহা ঠিক আছে মই গৈছো বাৰু কি কাৰ্ড কৈছিলে কাৰ্ডটোৱে পাহৰি গ'লো নহয় কি কৈছিলে পানী দি থাকে পানীটো খাই থাকে ৰক আজি মই অকল পানী দি থাকে নবনাই ভাত বি দিব লাগে নহয় ভাত বি খাব লাগে ল খা খা ভালকে খাবি দেই ল খা খা ভাত দিব লাগে ন ইয়াত সদায় পানী দিওঁ ন পানীটো খাই দিয়ে মোৰ ভাতটো তই নাই খোৱাহি ভাতটো খাব লাগে ন তই দিয়া পানীটো ভাতটো নাই দিয়া যে ভাত কাৰণে খাওঁ বুলি